নমস্কার এটা নতুন ভিডিওলৈ আপোনালোক আটাইকে স্বাগতম জানাইছো আৰু আশা কৰো আপোনালোক সকলো ভালে আছে আমিও সকলো ভালে আছো আজি আসলতে এফালে যাবলৈ উলাইছো আমি নার্সারিলে যাবলৈ লৈছো ইয়াত আপোনালোকে আমি এটা ব্লগত দেখুৱাইছিল আমাৰ ঘৰৰ সন্মুখৰখন আমি অকমান চেঞ্জ কৰিছিলোঁ কিবা কিবি কৰিছিলোঁ আৰু তেতিয়া তাত আসলতে আমি টাব আনিছিলোঁ কিন্তু টাবৰ কাৰণে মাটি আৰু কেতিয়াবা নতুন প্লান্ট কিবা কিবি আনিব লাগে মায়ে বহুত দিনৰ পৰা কৈ আছিল আঠফালৰপৰা আনিব লাগে আগফালৰ কাৰণে গতিকে আজি ভাবিলোঁ যাওঁ অকণমান সময় পাইছোঁ মন্দিৰো আছে গতিকে আটাইকেইটা ওলাই যাওঁ ভাবিলোঁ আপোনালোককো লগতে লৈ যাওঁ আপোনালোকক নুকিয়াই থৈ যাওঁ গতিকে প্ৰথমে ৰেডি হৈ লওঁ আহক তাৰপিছতে আমি গৈছোঁ প্ৰথমত কাপোৰটো সলাই ল'লোঁ যাম বুলি ভাবিলোঁ যেতিয়া এতিয়া যাবই লাগিব গতিকে প্ৰথমে ময়শ্চাৰাইজাৰ যিহেতু লগাই থোৱা থাকে ছানস্ক্ৰীন মই সদায় কওঁ যে ওলাই যোৱাৰ আগত আৰু ইনফেক্ট ঘৰত থাকোঁতেও ছানস্ক্ৰীন কেতিয়াও নপঢ়িব আৰু ডিঙিটো সদায় ছানস্ক্ৰীন লগাবলৈ গতিকে ছানস্ক্ৰীন ডিঙিত আৰু হাতত বা বডিৰ ওলাই থকা অংশ চবতে আৰু বোলে ছানস্ক্ৰীন লগাই ল'লোঁ আৰু মই ওলাই যাওঁতে নৰ্মেলি বহুত বেছি মেকআপ নকৰোঁ কিন্তু আইব্ৰউজ বনাওঁ অকণমান চকুত মাস্কাৰা আইলাইনাৰ সেইবিলাক লগাওঁ আৰু অকণমান লিপষ্টিক ডেটছ ইট কিন্তু বহুতে মোক কৈ আছিলে যে বা ডেইলি ওলাই যাব পৰা নৰ্মেল এটা মানে মেকআপৰ ভিডিঅ' আপুনি কৰিবচোন সেইটো মই বাৰু কেতিয়াবা কৰিবলৈ ট্ৰাই কৰিম আজি নকৰোঁ সেইটো আজি মই জাষ্ট কেনেকৈ ৰেডি হওঁ অকণমান আপোনালোকক দেখাই দিছোঁ ব্ৰাছ লৈ পেলাই মই অকণমান আইব্ৰটো কৰিম আজিকালি আইব্ৰটো চবেই কৰে গতিকে আইব্ৰাউজ অকণমান এনহেন্স কৰিম আৰু আইব্ৰাউজ কৰোঁতে কেতিয়াও ব্লেক কালাৰ নল'ব আইব্ৰাউজ সদায় ডাৰ্ক ব্ৰাউন কালাৰ দি এনহেন্স কৰিব মই অকণমান চকুত হাইলাইট কৰিছোঁ অকণমান আৰু এতিয়া মই লগাম আইলাইনাৰ মই আপোনালোকক কৈছোঁ চকুটো বিৰাট ইম্পৰ্টেণ্ট হয় চকুটো যেতিয়া আপুনি ডিফাইন কৰি লয় তেনেহ'লে আপোনাৰ গোটেই মুখৰ বিউটিটো বেলেগ হৈ যায় যেনেকৈ চকুৰ এটা পাৰ্ট হিচাপে আমি আইব্ৰাউজো বনালোঁ আৰু এতিয়া চকুৰ কাৰণে মই মাস্কাৰাটো লগাম আৰু লগতে আইলাইনাৰ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কিন্তু মই আইলাইনাৰ সেইবোৰ ভাল পাওঁ যিবোৰ ডাৰ্ক হয় মেট হয় ৱাটাৰপ্ৰুফ হয় আৰু লগতে যি এটা ষ্ট্ৰকতে হৈ যায় চ' মই ইউজ কৰোঁ এইটো এইটো হৈছে মামা আৰ্থৰ শ্বুটিং ৱাটাৰপ্ৰুফ আইলাইনাৰ আৰু এইটো একদম এটা ষ্ট্ৰকতে মেট ব্লেক হৈ যায় 10 ছেকেণ্ডত শুকাই যায় মই বহুত দিন হ'ল এইটো মানে ইউজ কৰি আছোঁ বিৰাট বঢ়িয়া হয় আটাইতকৈ ডাঙৰ কথা ৱাটাৰপ্ৰুফ হয় চ' মই এতিয়া ইউজ কৰি দেখাম ওৱান ষ্ট্ৰকত ইনষ্টেণ্ট ব্লেক মেট ফিনিশ দিয়ে ইয়াক ইউজ কৰাৰ 10 ছেকেণ্ডৰ ভিতৰত ই শুকাই যায় কিন্তু ই ৱাটাৰপ্ৰুফ হয় আৰু 10 ঘণ্টালৈকে লাষ্টিং কৰে গতিকে আপুনি গৰমত ঘামি গ'লেও বা মুখখন ধুলেও এটলিষ্ট আপোনাৰ আইলাইনাৰটো বেয়া হৈ নাযায় গতিকে ইউজ কৰক এণ্ড চি আম ৰেডি এইটোত একচুৱেলি আমণ্ড অইল আৰু কেষ্টৰ অইল আছে আমণ্ড অইল বিৰাট ভাল হয় আপোনাৰ এইখিনি চকুৰ পাৰ্টটো ময়শ্চাৰাইজ কৰে আৰু শুধন কৰে আৰু লগতে যিটো কেষ্টৰ অইলে কি কৰে আমাৰ যে আইলেছ আছে আইলেছটো ডাঠ আৰু ঘন কৰে আপোনালোকে মামা আৰ্থৰ অফিচিয়েল ৱেবছাইট আৰু এপত গৈ পেলাই মোৰ যিটো কুপন কোড ডেট ইজ অমৃতা 2022 যদি ইউজ কৰে আপোনালোকে লাভ কৰিব 20% অফ আৰু আপোনালোকেতো জানেই যে মামা আৰ্থৰ যিকোনো প্ৰডাক্ট আপোনালোকে যেতিয়া কিনে তেওঁলোকৰ অৰ্ডাৰ তেওঁলোকে লিংক কৰে এজোপা গছৰ লগত 2025 চনৰ ভিতৰত দে আৰ এইমিং টু প্লান্ট 1 মিলিয়ন ট্ৰী ই অফটমলজিকেলি টেষ্টেড হয় আৰু লগতে ই মেড চেফ চাৰ্টিফাইড অৰ্থাৎ ইয়াত কোনো টক্সিনছ বা পেৰাবেন নাই মই ইউজ কৰিছোঁ গতিকে আপোনালোকেও ইউজ কৰি চাওক অকণমান খালি মাস্কাৰা লগাই ল'ম মাস্কাৰা লগোৱাৰ আগতে মই অকণমান ব্লাছ অন কৰি ল'ম আৰু সেইখিনিতে মই আপোনালোকক আৰু এটা কথা কৈ থাকোঁ যে ব্লাছ অন কৰাৰ লগে লগে যে আপোনালোকে এটা কথা জানেই যে মামা আৰ্থৰ নিজৰ অফিচিয়েল ৱেবছাইট আছে আৰু এপ আছে এণ্ড্ৰইড আৰু iOS ইউজাৰ্ছৰ কাৰণে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে গৈ চাই ল'ব যেতিয়া আৰু যেতিয়া আপোনালোকে এই লিংকটোত যাব তেতিয়া আৰ্লি ডিছকাউণ্ট আৰু ছেলছৰ বিষয়ে জানিব পাৰিব অলমষ্ট ডান চকুত এতিয়া অকণমান মাস্কাৰা লগাই ল'লোঁ আইলাইনাৰৰ ওপৰত মাস্কাৰা লগালে ধুনীয়াকৈ ডিফাইন হৈ যায় আৰু লিপষ্টিকটো বাৰু পাহৰিব নোৱাৰি একেবাৰে পাতলকৈ লাইট নিউড কালাৰ লিপষ্টিক এটা লগাই লৈছোঁ আৰু লিপষ্টিক লগোৱাৰ পিছত অফক'ৰ্ছ আজি যিহেতু মই শ্বুটিঙলৈ নাযাওঁ গতিকে সেন্দুৰ আৰু ইয়াৰ পিছতে ৰেডি ৰেডি আৰু এতিয়া যাওঁ মা ৰেডি হ'লে আৰু আজি আমাতকৈ বেছি মাৰ মানে যাবলৈ লৰালৰি লাগি আছে গতিকে এতিয়া যাওঁ আটাইতকৈ টাফেষ্ট কামটো কৰোঁগৈ ৰিধিৰ চুলি বান্ধো তাৰপিছত ৰিধিক কেনেকৈ উলিয়ালো দেখুৱাই আছে মই ক'ত বহিম দেউতা ক'ত বহিব দেউতা কোন দিয়া বহিবলৈ অঁ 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 ঠিক আছে ভেৰি গুড এতিয়া দেউতা ক'ত বহিব দেউতা ইয়াত বহিব এইটো নহয় এইটো নহয় আমি ৰৈ থাকোঁতেহে কুকু চলাওঁ এনেকৈ কুকু নচলাওঁ মানে নকৰে মা নকৰে ন ন আমি এতিয়া কত যাওঁ
ফু কত যাম ফু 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 যাও আমি কত যাম ফু ফু তোমার লগত কোন আহিছে লগত কোন আহিছে তোমার লগত কোন আহিছে মাম্মা হ্যালো দেতা আবা ছি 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 জুৰাবাট পাৰ হৈ সোনাপুৰ আচলতে বহুত নাৰ্চাৰী আছে আপাৰ আসামৰ পৰা যেতিয়া গুৱাহাটীলৈ আহে তেতিয়া আপুনি সেইটো ৰাস্তাটো পাব বা গুৱাহাটীৰ পৰা ঘূৰি যোৱা ৰাস্তাটো বহুত নাৰ্চাৰী আৰু যাম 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 যামকৈ আমাৰ কিন্তু কেতিয়াও যোৱা হোৱা নাই আৰু বিশেষকৈ মায়ে কৈ আছে আৰু মানে গছ লাগে আমি আহি নাৰ্চাৰী পালোহি সোনাপুৰৰ নাৰ্চাৰী এখনলৈকে আহিছোঁ এইটোৱে ভাল যে ওচৰতে পোৱা যায় আৰু যিহেতু গৰম আছিল ৰিধিক লৈ আহিবলৈ সেইকাৰণে আমি অকণমান দেৰিকৈ ওলাইছোঁ নইজ আছে কাৰণ হাইৱেত পুৰা গাড়ী গৈ আছে আৰু নাৰ্চাৰী সেয়া ইহঁতি ভিতৰলৈ গ'লেই বাৰু দেখাই আছে সৌ আমাৰ ৰাইজ আছে নাৰ্চাৰী বা গ্ৰীনেৰী থকা ঠাইত গ'লে আচলতে মনটোৱে ভাল লাগি যায় সব উঠাই লৈ যাওঁ নিচিনা লাগে এতিয়া চাওঁ মায়ে যি যি বিচাৰি আছে সেয়া পায় নে নাপায় আমাক গাৰ্ডেন চইল লাগে আৰু লগতে কিবা কিবি দৰৱ অলপো লাগে এতিয়া পাওঁ নাপাওঁ চাওঁ বৰ্তমান যিহেতু আমি ফ্লেটত থাকোঁ গতিকে অকণমান সেউজীয়া ঘৰত ৰখাটো খুব নেচেচেৰী হয় ভিতৰত বা বাহিৰত মানুহবোৰে আজিকালি ইমান ধুনীয়া ধুনীয়াকৈ বনায় সন্মুখত টাব ৰাখে ভিতৰত ৰাখে চ' আমি ভাবিছোঁ আমিও আৰম্ভ কৰি দিওঁ আৰু পানী দি থাকে নহয় সদায় সেইকাৰণে আৰু এয়া অৱস্থা গুল চেণ্ডেল পিন্ধি আহিলোঁ আচলতে মই অলপ ভৰিত গোটেই কাহ বাট ষ্টিল ইয়াত তেনেকৈয়ে ভাল লাগে মায়ে আৰম্ভ কৰি দিছে নিজৰ চাবলৈ কি লাগিছে টেঙা লাগিছে ইমান অকণমান গছজোপাত লাগিছে যে ইমান অকণমানি গছত টেঙা লাগিছে এইটো কি হয় দাদা এইটো কি গছ ইমান সৰুতে লাগিছে যে এনেকুৱাতে লাগিব হা হা আৰু ই ডাঙৰ হ'বনে নহয়নে এনেকুৱাই হৈ থাকিব ইমান অকণমানিতে ই আকৌ বাঢ়িবলৈ দেখোন জাগাই নাই ইয়াৰ গোলনেমু মানে আমি যিটো গোলনেমু খাওঁ সেইটোৱে নাই অসমীয়া গোলনেমুটো আৰু ই ডাঙৰ হ'বতো চিয়'ৰ অঁ গছজোপা ডাঙৰ হ'বনে নে ফলটো ডাঙৰ হ'ব বৰ ধুনীয়া দেখোন এইটো মানে কি হাইব্ৰিড নে কি ঠিক আছে চা মৰম কৈ দিয়া গছজোপা মা মৰম ৰাবাৰ প্লেণ্ট এটা বহুত দিনৰ পৰা ঘৰত ৰাখিম বুলি ভাবি আছিলে এনেই দেখি ভাল লাগে আৰু আচলতে আমি চব যে ওলাই যাওঁ সেইকাৰণে অকণমান মানে যিটোত কম প্ৰতিপাল কৰিলেও হয় তেনেকুৱা ধৰণৰ হ'লে ভাল গতিকে ৰাবাৰ প্লেণ্ট তেনেকুৱা এটা আৰু মই গ্ৰীনেৰী ভাল পাওঁ মানে ফুল ভাল লাগে ফুলি থাকিলে কিন্তু এই পাতবিলাক মই বেছি ভাল পাওঁ সেউজীয়া মই ইমান সৰু গুলনেমু গছ জীৱনত কেতিয়াও দেখা নাই তুমি দেখিছা নিবা নেকি সেইটো লৈ যাওঁ কাৰণ ফ্লেটত আৰু আমি প্লেনিং কৰি আছোঁ এতিয়াও কমপ্লিট হোৱা নাই আমি থাৰ্মকলৰ যিটো বক্স থাকে থাৰ্মকলৰ বক্সত এতিয়া আমি টাবত কৰিছোঁ অলপ অলপ ভেদাইলতা মচুন্দৰী নলটেঙা এইবোৰ অলপ অলপ কৰিম বুলি প্লেন কৰি আছোঁ কিন্তু ৰিধি অকণমান ডাঙৰ সৌজনী চোৱাচোন কেনেকুৱা ফূৰ্তি পাইছে তাই সৌৱা ঘূৰি আছে ফুৰিছে কেনেকুৱা ফূৰ্তি পাইছে চাওক পাব লাগিব সেই বেলখনত কেনেকুৱা ফূৰ্তি পাইছে তাই ক'ত আছে বেবী আরে গলে রবলে নাই মনদীপর কাম এয়াই হয়েছে তাই পিছে পিছে দৌড়ি ফুরছে বাছি বাছি টাবেৰে সৈতে ৰাবাৰ প্লেণ্ট এটা লৈ লৈছোঁ কিন্তু এইটো টাবত নাৰাখোঁ বাৰু ঘৰত গৈ অকণমান ডাঙৰ টাব এটা ডাঙৰ টাব এটাত এইটো শ্বিফ্ট কৰিব লাগিব গতিকে এইটো ল'লোঁ চেচ ঘূৰিয়ে আছোঁ ঘূৰিয়ে আছোঁ তেতিয়া আধা আধি পালোঁ মা নোযোৱাই হৈছে হৈছেগৈ না যাম নে আজি চাই আছোঁ এইটো কমপ্লিট হোৱাই নাই চাই আছোঁ
আর টাবু লাগিলে মই একেলগে লৈ লব অ হে রঙাটো ভাল লাগিছে ধুনিয়া লাগিছে তে খুসৰি খুসৰি বিচাৰি বিচাৰি কবা কবা পা কিবা কিবি উলিয়াই আছে এজোপা সৰু পাইন ললোঁ আৰু কেইজোপামান গছ ললোঁ বাকী গছকেইজোপাৰ মই বৰ ভালদৰে নাম নাজানো কিন্তু গুলনেমুটো লৈ ললোঁ যদি গুলনেমুটো গুণটোৱে ভাল লাগে মানে যদি হয় আৰু লাগে যদি কত বেবি দেখিলা তুমি কত বেবি কত আছে বেবি কত আছে কত বেবি বেবি আছে কত আছে বেবি আমাৰ অকমানি বানু পোৱালিটো কল খাইছে দেই পিঠি ভোক লাগিলে গতিকে দেউতাকৰ লগত তাই আৰামছে কল এটা খাই আছে বেবি বাহিৰলৈ আহিলে কিবা কিবি লৈ আহোঁ তাইক খোৱাবলৈ আৰু এতিয়া অকণমান ইয়াৰ পৰা মাটি লৈ লৈছোঁ লৈ পেলাই বামি কম্পোজ আৰু কিবাকিবি মিলাবগৈ লাগিব ঘৰত মই ভাবিছিলোঁ গাৰ্ডেন চইলটো পাম কিন্তু ইয়াতে নাপালোঁ আৰু এতিয়া বেলেগ ঠাইলৈ যাবলৈও সময় নাই কাৰণ দেৰি হৈ গ'ল ক'ত যাম আমি ঘৰ যাম নে আৰু ক'ৰবাত সোমাম এইফালে বোলে কিবা এটা ৰাস্তা সৌ তাত দূৰত কিবা এটা পাহাৰ ওপৰলৈ ৰাস্তা এটা কিবা বনাইছে বিৰাট ধুনীয়াকৈ সেইফালে বোলে গ'লহেঁতেন মন্দিৰ কিন্তু এতিয়া দেৰি হৈ যাব চ' এইখিনি এতিয়া হিচাপ নিকাচ কৰি লওঁ তাৰপৰা যাম প্ৰায় এঘণ্টামান খুচৰি খুচৰি বিচৰাৰ পিছত ষ্টিল মায়ে বোলে মায়ে বিচৰাটো নেপালে মায়ে বুগেনভেলিয়া বিচাৰি আছিল বুগেনভেলিয়া লৈ বৰ দুখৰ ষ্টৰি এটা আছে তো কেতিয়াবা আপোনালোকক ক'ম এতিয়া এইখিনি আমি যিখিনি ল'লোঁ এয়া এইখিনি এতিয়া লৈ লওঁ মাটিটো দিলে মাৰি দিয়ক কমপ্লিট আজি বহুত দিনৰ পৰা যাম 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 কৰিম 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 কৰিমকৈ যেনে তেনে কমপ্লিট হ'লগৈ তো মা হেপী নে হেপী বিচৰা পোৱা গোটেই ঘামি জামিতে অৱস্থা নাইকিয়া অৱস্থা নাই ঘামি জামি এতিয়া ঘৰলৈ যাওঁ আজিৰ ব্লগটোৰ পৰা আপোনালোকৰ পৰা ইমানতে বিদায় ল'লোঁ ডেফিনেটলি আপোনালোকক দেখুৱাম যে এই প্লানখিনি কেনেকৈ ৰুলোঁ কি কৰিছা তুমি বাই ষ্টে চেফ আৰু খুব সোনকালে আপোনালোকক দেখুৱাম এই প্লেনখিনি কেনেকৈ প্লেণ্টেশ্যন কৰিলোঁ অভিয়াছলি মই নকৰোঁ মায়ে কৰিব ষ্টে চেফ বাই বাই আই লাভ ইউ